হ্যালো ফ্রেন্ডস, মোৰ নাম আতিকুল ইসলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিছ। ৰিয়েল ইষ্টেটৰ এ টু জেড ইনফৰমেশ্যনৰ কাৰণে আপোনালোকে অকল মাত্ৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, আজি এটা খুব ধুনীয়া ইনফৰমেশ্যন দিব ওলাইছোঁ। 2 BHK এপাৰ্টমেণ্ট এটা চেল কৰা হ'ব, 3rd floorত আছে আৰু এইটো আছে 6 মাইল ডাউন টাউনৰ ভিতৰত। প্ৰাইচটো হ'ল 48 লাখ। কোনোবা পাৰ্টিক লাগিলে মোৰ লগত যোগাযোগ কৰিব পাৰিব, ডিছক্ৰিপশ্যনত মই সকলো তথ্য দি দিম। চ' ফ্ৰেণ্ডছ, পলম নকৰি বলকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো এইখিনি আছিল, আশা কৰোঁ আপোনালোকে চালে। আৰু যিসকলে আমাৰ এই চেনেলটোত নতুন আহিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যাতে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰে, ভিডিঅ'বোৰ চাই আৰু ভাল লাগিলে লাইক কৰিব। মই তেনেকুৱা ধৰণৰ ৰিয়েল ইষ্টেটৰ ভিডিঅ' ৰেগুলাৰ দি থাকোঁ। আৰু ফ্ৰেণ্ড, আপোনালোক সকলোকে ৰিকুৱেষ্ট কৰোঁ যাতে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চায়, কিয়নো ভিডিঅ'টোত সকলো তথ্য দিয়া থাকে আৰু আপোনালোকে মোক অযথা ফোন কৰি মোক ডিষ্টাৰ্ব নকৰিব, কিয়নো মই পাৰ্চনেলি মোৰ বহুত কাম থাকে। চ' এই ভিডিঅ'টোৰ জৰিয়তে মই জাষ্ট আপোনালোকক এইখিনি জনাব বিচাৰোঁ যে আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এবাউট ছেকশ্যনত সকলোখিনি পাই যায়, তথাপি আমাক অযথা ফোন নকৰিব, কাৰোবাক দৰকাৰ হ'লেহে ফোন কৰিব। চ' এইখিনি আছিল, আশা কৰোঁ ভিডিঅ'টো ভাল পালে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈকে আহিছোঁ, পুনৰ কালি এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত দেখা যাব। অ'কে, বাই বাই।